আজি যাব ওলাইছোঁ অক্সৰ থামলৈ। ইয়াৰ হোটেলৰ পৰা ওলাই আছোঁ, আহকচোন অক্সৰ থামৰ সেইখিনি চাই লওঁ। এয়া এতিয়া আমি ওলাই অটো এখন ল'লোঁ আৰু আমাৰ লগত যোৱা সিহঁতে অটো এখন ল'লে। দেৰি হ'ব বুলি উবেৰ বুকিং নকৰিলোঁ আৰু এয়া অটোতে গৈ আছোঁ। আহকচোন কিমানখিনি দেখাব পাৰোঁ চাওঁ আৰু মই। এয়া চাই যাওক আপোনালোকে। আমি এতিয়া অক্সৰ ধাম পাই গ'লোঁ আৰু ইয়াৰ অক্সৰ ধামৰ এৰিয়া পাই গ'লোঁ। বহুত ডাঙৰ এৰিয়া, ইয়াৰ চাওকচোন আমি পাই গ'লোঁ। ইয়াৰ পৰা খোজ কাঢ়িব লাগিব আৰু গেটখন আছে। এতিয়া ভিতৰত সোমাওঁ আৰু, কিন্তু ভিতৰত কেমেৰা চেমেৰা নিব নিদিয়ে, একো চব ৰাখি থৈ দিব। এয়া পাই গ'লোঁ, বহুত ডাঙৰ এৰিয়া। এয়া চাওকচোন, ইয়াৰ পৰাই অকণমান দেখাইছোঁ আৰু সন্মুখনি, কাৰণ ভিতৰত আৰু কেমেৰা নিব নিদিয়ে, গেটত কেমেৰা চব মোবাইল চোবাইল চব ৰাখে আৰু, যলৈকে য'ত ৰাখে আৰু তাৰ ওচৰলৈকে গৈ আছোঁ আমি। খুব ডাঙৰ এৰিয়া, খুব ভিতৰখন বহুত ডাঙৰ হ'ব কিজানি, গ'লেহে গম পাম আৰু আপোনালোকক দেখাই যাম। আপোনালোকে ভিতৰখন সেনেকৈ দেখাব নোৱাৰিম। এয়া এইখিনিয়ে দেখালোঁ, কাৰণ আৰু মোবাইল নিব নিদিয়ে। তাৰপিছত আমি ভিতৰখন সেনেকৈ প্ৰায় 4টাত সোমাইছিলোঁ, 8:30 ওলালোঁ। ওলাই পেলাই এতিয়া আহিব লৈছোঁ আৰু, এয়া আহি আছোঁ। 8:30 হৈ গৈছে, কাৰণ আমি 4টাতে সোমাইছিলোঁ। ভিতৰত বহুত ডাঙৰ এৰিয়া, বহুত চাব লগা আছে। এতিয়া আমি ঘৰলৈ যাব ওলাই আছোঁ।
Gracias.